বহু চেষ্টা করার পাছতো যদি ফলাফল পোৱা নাই তেন্তে মোৰ ভাগ্য বেয়া বুলি নাভাবিব অলপ অপেক্ষা কৰক আৰু চেষ্টা কৰি থাকক কিয়নো গছটো সিজন আহিলেহে ফল লাগে পাৰ হৈ যোৱা দিন আৰু আহিবলগীয়া দিনবোৰৰ বাবে চিন্তা কৰি থাকিব নালাগে কিয়নো জি হ'ব ভাল হ'ব হেয়ে বৰ্তমানক উপভোগ কৰা উচিত মনটো অন্ধ ইয়াৰ নিজৰ কোনো জ্ঞান নাই মনটোৱে একো নাজানে আৰু সঠিক পথ নেদেখায় হেয়ে আপুনি অন্ধ মনৰ কথাবোৰ মানি চলি প্ৰয়োজনীয় কামবোৰ পৰিহাৰ কৰা বন্ধ কৰা উচিত আপুনি সদায় আপোনাৰ বুদ্ধিৰে কাম কৰা উচিত আপোনাৰ মনৰ হত্যে নহয় অন্ধ মনটোৱে সদায় আপোনাক প্ৰয়োজনীয় কামবোৰ কৰাত বাধা দিয়ে যেতিয়া আপুনি জ্ঞানৰ জৰিয়তে প্ৰয়োজনীয় কামবোৰ কৰাত আৰম্ভ কৰে তেতিয়া লাহে লাহে আপোনাৰ মনটো আপোনাৰ মিত্ৰ হৈ পৰিব কিন্তু এই মুহূৰ্তত আপোনাৰ মন হৈছে আপোনাৰ শত্ৰু যি আপোনাক দিনক দিনে ধ্বংস কৰি আছে গৌৰৱান্বিত নহ'ব যে মোক কাৰো প্ৰয়োজন নহয় বুলি আৰু এনে ভ্ৰমটো থকা উচিত নহয় যে সকলোৰে মোক প্ৰয়োজন হ'ব বুলি এই পৃথিৱীত চাবলৈ বহুত সুন্দৰ ঠাই আছে কিন্তু আটাইতকৈ ধুনীয়া ঠাই হৈছে বন্ধ চকুৰে নিজৰ ভিতৰত দেখা প্ৰয়োজনতকৈ বেছি চিধা হোৱাটো ভাল নহয় কিয়নো অৰণ্যত চিধা গছেই প্ৰথমে কটা হয় আৰু বেকা গছ এৰি দিয়া হয় নিজৰ বিশেষ লোকৰ পৰা প্ৰতাৰণা পোৱাৰ পিছত মানুহে কৰিব বিচাৰিলেও কাকো সম্পূৰ্ণ বিশ্বাস কৰিব নোৱাৰে সেইসকল লোকৰ পিছত সময় বৰবাদ নকৰিব যিসকলে আপোনাক ইগনোৰ কৰে নিজৰ ফিল্ডত কষ্ট কৰি সফলতা অৰ্জন কৰক তাৰ পিছত চাব আপোনাক ইগনোৰ কৰাসকলে আপোনাৰ পিছত দৌৰি থাকিব শ্ৰীকৃষ্ণই কয় যে এবাৰ ক্ষমা কৰি এজন ভাল মানুহ হওক কিন্তু বাৰে বাৰে একেটা ভুল কৰি মূৰ্খ নহ'ব এজন ব্যক্তিয়ে জীৱনত ভুল কৰি সিমান দুখী নহয় যিমান তেওঁ বাৰে বাৰে সেই ভুলবোৰ বিষয়ে চিন্তা কৰি হয়